Hello guys, welcome back to our social justice classes. আমি social justiceৰ আণ্ডাৰত পঢ়ি আছিলোঁ এটা নতুন চেপ্টাৰ। সেই চেপ্টাৰটোৰ আণ্ডাৰত আমি অলৰেডি যিখিনি সিনিয়ৰ সিটিজেন আছিলে তেওঁলোকৰ কি প্ৰবলেম আছিলে, তেওঁলোকৰ কেয়াৰৰ ক্ষেত্ৰত কি ইস্যু আছিলে আৰু সেই ইস্যুবিলাকৰ কাৰণে গভৰ্ণমেণ্টে কি ইনিচিয়েটিভ লৈছে, স্কিমছ লৈছে, ঠিক আছে, সেইখিনি আমি ডিছকাশ্যন কৰিলোঁ। আজি আমাৰ যিটো টপিক হৈছে তাত হ'ব PWD, পাৰ্চন উইথ ডিছেবিলিটিছ। তো সেই PWD বা দিব্যাংগসকলৰ কাৰণে গভৰ্ণমেণ্টে তেওঁলোকৰ যাতে প্ৰপাৰ সুবিধা পায়, তেওঁলোকে সকলো ধৰণৰ ছাৰ্ভিচবোৰ যিবোৰ এজন নৰ্মেল মানুহে একচেছ কৰিব পাৰে, সেই সকলোবোৰ ছাৰ্ভিচ সেই দিব্যাংগবিলাকক চৰকাৰে দিব পাৰে। তেওঁলোকৰ যিখিনি ইস্যু আছে, চেলেঞ্জেছ আছে, সেইখিনি আমি নাইকিয়া কৰিব পাৰোঁ। তাৰ কাৰণে গভৰ্ণমেণ্টে কি ইনিচিয়েটিভ লৈছে সেইবোৰ আমি আজি পঢ়িবলৈ পাওঁ। আৰু তেওঁলোকৰ যিখিনি ৰাইটছ আছে তেওঁলোকক সেই ৰাইটছখিনি আমি দিব পাৰিছোঁ নে নাই সেই বিষয়ে আজি আমি অকণ চৰ্চা কৰিম, ঠিক আছে। প্ৰথমতে আজি কৈছে PWD বিলাকৰ ডেফিনেশ্যনটোনো কি হয়, আৰু সেই ডেফিনেশ্যনটো আগবঢ়াইছে ইউনাইটেড নেশ্যনে। ইউনাইটেড নেশ্যনৰ ডেফিনেশ্যনটো হৈছে দ্য UN CRPD ফুল ফৰ্মটো কি জানানে? কনভেনশ্যন অন ৰাইটছ অফ পাৰ্চন উইথ ডিছেবিলিটি। দিব্যাংগবিলাকৰ বা পাৰ্চন উইথ ডিছেবিলিটিছ তেওঁলোকৰ অধিকাৰটো আমি প্ৰটেক্ট কৰিবৰ কাৰণে কনভেনশ্যন এখন চাইন কৰা হৈছিলে ইউনাইটেড নেশ্যনৰ। তাৰ আণ্ডাৰত PWD বিলাকক ডিফাইন কৰা হৈছে যে দ'জ উইথ লং টাৰ্ম ফিজিকেল, মেণ্টেল, ইণ্টেলেকচুৱেল or sensory impairments which in interaction with various barriers and hinder their full participation in society. The United Nations Convention on Rights of Person with Disabilities তাত PWD বিলাকক ডিফাইন কৰিছে যাৰ লং টাৰ্ম ফিজিকেল, মেণ্টেল, ইণ্টেলেকচুৱেল or sensory impairment থাকে, ঠিক আছে। সেইবিলাকে কি কয়, সিহঁতক ছ'চাইটিত ফুলি পাৰ্টিচিপেশ্যন কৰাত বাধা দিয়ে। সেইটোৱে হৈছে PWD ডেফিনেশ্যন একৰ্ডিং টু ইউনাইটেড নেশ্যন CRPD, কনভেনশ্যন অন ৰাইটছ অফ পাৰ্চন উইথ ডিছেবিলিটি। এজ পাৰ ৰাইটছ অফ পাৰ্চন উইথ ডিছেবিলিটিছ এক্ট 2016, তো ইণ্ডিয়াটো সেই কনভেনশ্যনখনৰ ছিগনেটাৰী ইণ্ডিয়াও হয়। আৰু ইণ্ডিয়াই আমাৰ দেশত যিখিনি দিব্যাংগ মানুহ আছে তেওঁলোকৰ অধিকাৰটো প্ৰটেক্ট কৰিবৰ কাৰণে 2016 চনত সেই এক্টখন পাছ কৰিছিলে, ৰাইটছ অফ পাৰ্চন উইথ ডিছেবিলিটিছ এক্ট 2016। পাৰ্চনছ চাৰ্টিফাইড উইথ এটলিষ্ট 40% অফ স্পেচিফাইড ডিছেবিলিটিছ আৰ কনচিডাৰ্ড বেঞ্চমাৰ্ক ডিছেবল। তো তেওঁলোকৰ ডিছেবিলিটি যে আছে সেই ডিছেবিলিটি তেওঁলোকৰ কি হ'ব, 40%তকৈ বেছি হ'ব লাগিব, এটলিষ্ট 40% বা তাতকৈ অধিক, তেতিয়াহে তেওঁলোকক পাৰ্চনছ উইথ ডিছেবিলিটিৰ আণ্ডাৰত ধৰা হ'ব, ঠিক আছে। তেওঁলোকৰ যিটো ডিছেবিলিটি আছে সেইটো কিন্তু তোমাৰ 40% হ'ব লাগিব বা তাতকৈ বেছি হ'ব লাগিব। তেওঁলোককহে আমাৰ যিখন এক্টখন আহিছে 2016 চনত তেওঁলোকক PWD হিচাপে ধৰা হ'ব। ৱৰ্ল্ড ৰিপৰ্ট অন ডিছেবিলিটি, ডিছেবিলিটি ইজ এ কমপ্লেক্স, ডাইনামিক এণ্ড কণ্টেষ্টেড। তো ডিছেবিলিটি তোমাৰ বিভিন্ন ধৰণৰ হ'ব পাৰে। কোনোবাই কাণেৰে নুশুনে, কাৰোবাৰ ভৰিখন চুটি, ঠিক আছে, কাৰোবাৰ আকৌ হাতখন ভালকৈ ডেভেলপ নহ'লেই, তেনেকুৱা ধৰণৰ ফিজিকেল ডিছেবিলিটি হ'ব পাৰে। কিছুমান মেণ্টেল ডিছেবিলিটি হ'ব পাৰে, বিভিন্ন ধৰণৰ মেণ্টেল ডিছেবিলিটি আছে। কাৰোবাৰ ব্ৰেইনটো বিকাশটো খুব লাহে লাহে হয়, বয়সৰ অনুপাতে ব্ৰেইনৰ বিকাশ নহয়, ঠিক আছে। ইণ্টেলেকচুৱেল ডিছেবিলিটি থাকে, কোনোবাই ভালকৈ লিখিব নোৱাৰে, ঠিক আছে। তাৰে জমিন পৰ বা চিতাৰে জমিন পৰ তোমালোকে যে মুভিখন চাইছা তাত এনেকুৱা ধৰণৰ ইণ্টেলেকচুৱেল ডিছেবিলিটি তাত ভালকৈ দেখাইছে, ঠিক আছে। তাৰ এইটো কিবা নাম এটা আছিলে, কিবাচোন, ডাউন চিণ্ড্ৰমৰ কথা কৈছে, ঠিক আছে। এইবোৰ হৈছে তোমাৰ ইণ্টেলেকচুৱেল ডিছেবিলিটিৰ উদাহৰণ, ঠিক আছে। তো ফিজিকেল ডিছেবিলিটি চালোঁ, ইণ্টেলেকচুৱেল ডিছেবিলিটি চালোঁ, তেওঁলোকৰ মানে ব্ৰেইনটো তেনেকৈ বিকাশ নহয় মানে। তাৰপিছত কৈছে
Rights of Person with Disabilities Act 2016, it uses the United Nations CRPD definition. তো আমাৰ ইণ্ডিয়াত যিখন PWD পাৰ্চনৰ কাৰণে যিখন এক পাছ কৰা হৈছে 2016 চনত সেইখনে ইউনাইটেড নেশ্যনৰ CRPD ডেফিনেশ্যনটোকে ধৰি লৈছে। It also defines person with benchmark disability as someone with at least 40% of a specified disability. The Act increased the recognized disabilities from 7 to 21. WHO, 1 billion people experience some form of disability, mostly in developing countries. তো World Health Organization এইটো ডাটা দিছে যে যিবোৰ ডেভেলপিং কাণ্ট্ৰি আছে তাত অলমোষ্ট 1 বিলিয়ন পিপলে যিকোনো ধৰণৰ ডিসেবিলিটি এক্সপিৰিয়েঞ্চ কৰে। 15% of world population experiences some form of disability with over 80% in low and middle income countries. তো গোটেই ওয়ার্ল্ডৰ টোটাল পপুলেশনৰ 15% পপুলেশনে PWD হয়। কাৰোবাৰ এটা 40%কৈ কমো হ'ব পাৰে, কাৰোবাৰ 40%কৈ বেছি হ'ব পাৰে। কিন্তু ইণ্ডিয়াত কৈছে তোমাক এজন মানুহক PWD হিচাপে ৰেকগনাইজ তেতিয়া কৰিব যেতিয়া তাৰ ডিসেবিলিটি পাৰ্চেন্টেজ 40%তকৈ বেছি হ'ব। ঠিক আছে, 40 বা 40%তকৈ বেছি হ'ব। আৰু কৈছে গোটেই ওয়াৰ্ল্ডত টোটাল পপুলেশনৰ 15% পপুলেশন কি হয় PWD মানুহ হয়। আৰু সেই মোস্ট অফ দি PWD মানুহ বিলং কৰে ডেভেলপিং কাণ্ট্ৰি আৰু লো ইনকাম কাণ্ট্ৰিবিলাকৰ ভিতৰত। তো ডেভেলপ কাণ্ট্ৰিবিলাকত মানে PWD মানুহৰ সংখ্যা কম। কাৰেণ্ট ষ্টেটাছ অফ PWDs ইন ইণ্ডিয়া, বৰ্তমান ইণ্ডিয়াত PWD মানুহৰ ষ্টেটাছ কেইটামান চাওঁ। Around 26.8 million people in India are PWDs. তো 2011 চনৰ সেন্সাছৰ কৈছে according to 2011 census India's total population of 26.8 million population PWD হয় আৰু percentage wise চাবলৈ গ'লে 2.21% of total population. তো ইণ্ডিয়াৰ টোটাল পপুলেশনৰ 2.21% পপুলেশনে কি হয় PWD মানুহ হয়। আৰু গোটেই ওয়াৰ্ল্ডৰ ক্ষেত্ৰত চাবলৈ গ'লে গোটেই ওয়াৰ্ল্ডৰ টোটাল পপুলেশনৰ 15% পপুলেশন আছে PWDs। ভেৰি ভেৰি ইম্পৰ্টেণ্ট ডাটা। ওয়াৰ্ল্ডৰ ক্ষেত্ৰত টোটাল পপুলেশনৰ 15%, ইণ্ডিয়াৰ ক্ষেত্ৰত টোটাল পপুলেশনৰ 2.21%। Gender wise 14.9 million people men and 11.9 million people women. তো মেনৰ PWD সংখ্যাটো বেছি। টোটাল PWD পপুলেশনৰ ভিতৰত মেনৰ সংখ্যাটো বেছি। 69% of PWDs reside in rural areas. আৰু সেই PWD পপুলেশনৰ মেজৰিটি পপুলেশন ক'ত থাকে বুলি কৈছে গাঁৱৰ এৰিয়াত থাকে। টাইপস অফ ডিসেবিলিটিজ মুভমেন্ট 20%। তো 100টাৰ ভিতৰত 20টা মানুহ তুমি দেখিবা যিয়ে খোজ কাঢ়িব নোৱাৰে, ভৰি ক'বাত নাই, ভৰিখন ছুটি, ঠিক আছে, পংগু হৈ গৈছে কোনোবা। তো মুভমেন্টৰ কাৰণে PWDs কিমান হয় 20%। তো 100টা মানুহ যদি ধৰা তাৰ ভিতৰত 20টা তোমাৰ মুভমেন্টৰ কাৰণে ডিসেবল দেখিবলৈ পাবা। ভিজুৱেল এম্পাৱাৰমেণ্ট, চকুৰে নেদেখে, অন্ধ, কোনোবা কণা হৈ গৈছে, চকু এটা বেয়া হৈ গৈছে, ঠিক আছে। তো ভিজুৱেল এম্পাৱাৰমেণ্ট 19%। 100টাৰ ভিতৰত 19টা মানুহে তুমি চকুৰে নেদেখা বা চকুৰ কিবা প্ৰব্লেম হোৱা দেখিবলৈ পাবা। হেয়াৰিং ইম্পেয়াৰমেণ্ট 19%, একেই 100টাৰ ভিতৰত 19টা মানুহে তোমাৰ কাণৰ প্ৰব্লেম থকা দেখিবলৈ পাবা। মাল্টিপল ডিসেবিলিটিজ আদাৰ্ছ কিমান কৈছে 8% বুলি কৈছে। এজ গ্ৰুপ হায়েষ্ট ইন 10 to 19 years। তো 10 বছৰৰ পৰা আৰম্ভ কৰি 19 বছৰ বয়সলৈ যিখিনি পপুলেশ্যন আছে সিহঁতৰ ভিতৰত PWDৰ সংখ্যা সকলোতকৈ বেছি। এমপ্লয়মেণ্ট 34% ৰিপৰ্টেড এজ ৱৰ্কাৰ্ছ, হায়েষ্ট ইন নাগালেণ্ড, ছিকিম, অৰুণাচল প্ৰদেশ। তো তাৰে 34% তোমাৰ কিন্তু এমপ্লয়মেণ্টৰ লগত জড়িত হৈ আছে, ইকনমি এক্টিভিটিৰ লগত জড়িত হৈ আছে। আৰু তেনেকুৱা ধৰণৰ মানুহ PWD মানুহ যি ইকনমিক ডেভেলপমেণ্টৰ লগত জড়িত, মেন ফ'ৰ্চৰ লগত জড়িত, ৱৰ্ক ফ'ৰ্চৰ লগত জড়িত, বেছিকৈ দেখিবলৈ পাবা নাগালেণ্ডত, ছিকিমত, অৰুণাচল প্ৰদেশ। নৰ্থ ইষ্টৰ ষ্টেটকেইখনত মানে কি হৈছে সেই PWD মানুহখিনি ইমানখিনি সুবিধা কৰি দিছে যে তেওঁলোকে ৱৰ্ক ফ'ৰ্চত জইন কৰিব পাৰিছে। মডেলছ অফ ডিসেবিলিটি, মেডিকেল মডেল, ডিসেবিলিটি লাইজ উইদিন দ্য ইণ্ডিভিজুৱেল এণ্ড ৰিকুৱাৰ্ছ মেডিকেল ইণ্টাৰভেনশ্যন। Social model, disability arises from societal barriers that restrict PWD participation.
Types of disabilities. The Rights of Person with Disabilities Act 2016 expanded the types of disabilities from 7 to 21. আগতে কি হৈছিল মাত্ৰ 7টা টাইপৰ ডিসেবিলিটি থকা মানুহকহে PWD মানুহ হিচাপে চিনাক্তকৰণ কৰা হৈছিল এটা 21টা টাইপৰ 21 টাইপৰ ডিসেবিলিটিজ ৰেকগনাইজ কৰা হৈছে যিকেইটা তোমাৰ ডিসেবল হলে তোমাক PWD আন্ডাৰত ধৰা হ'ব তো আগতে স্কোপটো কম আছিল 7টা ডিসেবিলিটি আছিল এটা 21টা ডিসেবিলিটি আছে তাতো যে এটাটো পৰা তেনে তোমাক PWD হিচাপে ধৰা হ'ব কন্ডিশনটো কি তোমাৰ সেই ডিসেবিলিটি 40% বা তাতকৈ বেছি হ'ব লাগিব The 21 disabilities are given below. Physical disability, ঠিক আছে intellectual disability, specific learning disability ভালকে শিকিব নোৱাৰে পঢ়া শুনা কৰিব নোৱাৰে ডাউন চিনড্ৰমটো দেখি যাও তোমালকে অটিজম দেখিবলৈ পাইছা অটিজম হেবৰ ইন্টেলেকচুৱেল ডিসেবিলিটি সিতাৰে জমিন পৰ বা তাৰে জমিন পৰখন চাবা তা তোমালকে দেখি পাবা এনেকুৱা ধৰণৰ ইন্টেলেকচুৱেল ডিসেবিলিটি শব্দবোৰ যে কি আখৰবোৰ যে উল্টাকে লিখে বৰ্ণবোৰ উল্টাকে লিখে মেন্টাল বিহেভিয়াৰ মেন্টাল ইলনেছ disability caused due to chronic neurological condition multiple Parkinson disease কাৰণে হয় তোমাৰ blood disorder sickle cell disease etc ইমানে কৈছে বৰ্তমান তো মেইনলি তোমাৰ চাৰিটা ভাগত ভাগ কৰিছে ফিজিক্যাল ডিসেবিলিটি তাৰ ভিতৰত বহুত আছে লোকোমোটৰ ডিসেবিলিটি leprosy cured person cerebral palsy dwarfism muscular dystrophy acid attack victims visual impairment blindness low vision hearing impairment deaf hard of hearing speech and language disability কথা ক'ব নোৱাৰে টুটা ৰাইট হেবলবোৰ তোমাৰ ফিজিক্যাল ডিসেবিলিটি আন্ডাৰ ধৰা হয় আছে ইন্টেলেকচুৱেল ডিসেবিলিটি আন্ডাৰ ধৰিছে মেন্টাল ডিসেবিলিটি আন্ডাৰ ধৰিছে আৰু বিভিন্ন কাৰণত তোমাৰ নিউৰলজিক্যাল কন্ডিশনৰ কাৰণে ডিসেবিলিটি হয় তো সেই কেটা আন্ডাৰত টোটাল 21টা ডিসেবিলিটি আছে যিকেটা আন্ডাৰত তোমাৰ যদি 40% বা তাতকৈ বেছি ডিসেবিলিটি থাকে তেন্তে তোমাক PWD সংজ্ঞাত ধৰা হ'ব according to 2016 Rights of Person with Disabilities Act এটা সেই PWD মানুহবিলাকে কেনেকুৱা ধৰণৰ প্ৰবলেমৰ সন্মুখীন হ'বলগীয়া হয় হেতু চাও Challenges associated with PWDs access to education many children with disabilities face barriers in accessing quality education according to the 2011 census only 40% of disabled children attend school তো ব সাংঘাতিক কথা কৈছে 2011 চনৰ সেন্সাসৰ মতে টোটাল ডিসেবল চিলড্ৰেনৰ মাত্ৰ 40% মানে 100টা যদি PWD চিলড্ৰেন আছে তাতৰ মাত্ৰ 40টা হে স্কুল যায় বাইকেটা স্কুল যাবলৈ ভাল নাপায় কাৰণ স্কুলত গলে কিয়নক জুকায় পংগু বুলি জুকায় কলা বুলি জুকায় অন্ধ বুলি জুকায় তো সিহঁতে মানে তেনেকুৱা ধৰণৰ ওপেন স্কুলবিলাকত যাবলৈ ভাল নাপায় সিহঁতৰ কাৰণে কি বিচাৰে অকমান স্পেশাল কেয়াৰ লোৱা স্কুলত যাবলৈ তেওঁলোকে পছন্দ কৰে আৰু স্কুলৰ ইনফ্ৰাষ্ট্ৰাকচাৰ এনেকুৱা নহয় যে সিহঁতক মানে PWD চিলড্ৰেন বিলাকক সাপোৰ্ট কৰা তেনেকুৱা ধৰণৰ ইনফ্ৰাষ্ট্ৰাকচাৰ দেখিবলৈ নাপাবা হুইল চেয়াৰত বহা ল'ৰা এটাক তুমি ষ্টেপত কেনেকৈ লৈ যাবা তো তাৰ লিফ্টৰ সিস্টেম লাগিব ৰাইট তেনেকুৱা ধৰণৰ কথা অন্ধ ল'ৰা এটা তুমি যে কেয়াৰ নোলা কি কেনেকৈ বাথৰুমটো বিচাৰি পাব তেনেকুৱা নিচিনা কথা কেনেকৈ এটা ক্লাছৰ পৰা আন ক্লাছলৈ যাব lack of infrastructure and special needs support in schools further exacerbate this issue তো সেই স্কুলবিলাকত তোমাক ইনফ্ৰাষ্ট্ৰাকচাৰ অভাৱ দেখিবলৈ পোৱা গৈছে সেইকাৰণে চিলড্ৰেন বিলাকে সোসাইটেল যেটো মানে সোসাইটিৰ ফালৰ পৰা ভয় কৰে কাৰণ ওলাই গলে মানুহে মানে ইস এনেকুৱা হৈ গল এনেকা পুতৌজনক দৃষ্টি আছে কিছুমান আকৌ সিহঁতৰ বুলি কৰে মজা কৰে সেইকাৰণে তেওঁলোকে স্কুলখন এটেন্ড নকৰে ইনফ্ৰাষ্ট্ৰাকচাৰ গেপটো আছে সেইকাৰণে তেওঁলোকে স্কুলত মানে যাব নিবিচাৰে 100টা ভিতৰত মাত্ৰ 40% মানে 40টা ডিসেবল চিলড্ৰেনহে স্কুল এটেন্ড কৰে employment discrimination PWDs often face difficulty in securing employment তো এমপ্লয়মেন্ট দিয়া ক্ষেত্ৰতো বিশেষকৈ প্ৰাইভেট সেক্টৰ এনেকৈ কয় PWD মানুহ ইয়াকনো মই কিয় এমপ্লয়মেন্ট দিম ইয়া দিলেনো মোক কি হ'ব ই মোক কোম্পানীটো কিনো লাভালাভটো দিব এটো হুইলচেয়াৰতে বহি থাকে কিন্তু মোক কি লাভালাভটো দিব কিন্তু হুইলচেয়াৰত বহি থাকি ষ্টেফেন হকিংছে ওয়ার্ম হোল ব্ল্যাক হোল হেবু ডিসকভাৰ কৰি দিছিলে as per ORF only 36% of 26 million PWDs are employed among them men are more likely to be employed than women তো
মেন আৰু ওমেনৰ মাজতো ডিছক্ৰিমিনেশ্যন আছে, সিহঁতৰ মাজতো ইনইকুৱেলিটি আছে। মেনবিলাকক PWD হ'লেও মেনবিলাকে অকণমান এমপ্লয়মেণ্ট পোৱাৰ চান্সেছটো থাকে, কিন্তু ওমেনবিলাক যিবিলাক PWD পাৰ্চন সিহঁতৰ এমপ্লয়মেণ্ট পোৱাৰ চান্সেছটো একেবাৰে কম। 47% of PWD men securing jobs versus 23% of PWD women securing jobs. তো 100টাৰ ভিতৰত মেল PWDৰ 47টা চাকৰি পায় আৰু ওমেনৰ 100টাৰ ভিতৰত 23গৰাকী PWD ওমেনে চাকৰি পায়, বহুত কম ৰেচিঅ'টো। হাইলাইটিং significant discrimination in the job market. Inaccessible infrastructure, public spaces, transportation and buildings are often not wheelchair accessible. তো পাব্লিক যিবোৰ অফিচ আছে, স্পেচ আছে, ট্ৰেন্সপৰ্টেশ্যন মোড আছে, তাত কি হয় হুইল চেয়াৰৰ কাৰণে বৰ একচেছেবল নহয়, ঠিক আছে। A study by the National Center for Promotion of Employment for Disabled People revealed that 90% of government buildings lack disability-friendly features. তো নেশ্যনেল চেণ্টাৰ ফৰ প্ৰমোশ্যন অফ এমপ্লয়মেণ্ট ফৰ ডিচেবল পিপল তাৰ ষ্টাডিত গম পোৱা গ'ল যে গভৰ্ণমেণ্ট বিল্ডিঙৰ 90% বিল্ডিঙেই ডিচেবিলিটি ফ্ৰেণ্ডলি ফিচাৰ্ছবিলাক তাত নাই। Social stigma. PWDs are frequently subjected to societal stigma and exclusion. সেইটোৱে সমাজে মানুহৰ তেওঁলোকে হাঁহে, পুতৌজনক দৃষ্টিয়ে চায়, যিটো তেওঁলোকে ভাল নাপায়, নৰ্মেল বুলি নাভাবে তেওঁলোকক। A survey by the National Disability Rights Center found that over 50% of PWDs in India reported facing social discrimination and isolation. তো নেশ্যনেল ডিচেবিলিটি ৰাইটছ চেণ্টাৰ তাৰ ছাৰ্ভেত গম পোৱা গ'ল যে 50%তকৈ অধিক PWDs ইণ্ডিয়াত কি হয় সিহঁতে ছ'চিয়েল ডিছক্ৰিমিনেশ্যন আৰু আইচলেশ্যন ফেচ কৰিবলগীয়া হয়। হেল্থ কেয়াৰ বেৰিয়াৰ্ছ, PWDs এনকাউণ্টাৰ ডিফিকাল্টিজ এক্সেছিং হেল্থ কেয়াৰ ছাৰ্ভিচেছ। তো তেওঁলোকে মানে হেল্থ কেয়াৰ ছাৰ্ভিচেছটো পাবলৈ কাৰণেও বহুত অসুবিধাৰ সন্মুখীন হয়। According to a WHO report, 15% of world population, including a significant portion of India's 26 million PWDs, lack adequate health services. Limited legal protections. Although India passed the Rights of Persons with Disabilities Act in 2016, many PWDs still face challenges in enforcing their rights. তো সেই 2016 চনত যদিও সেই এখন পাছ কৰিলে, এতিয়া কিন্তু PWD পাৰ্চনবিলাকে নিজৰ অধিকাৰ সাব্যস্ত কৰিবলৈ সক্ষম হোৱা নাই। Implementation of legal provisions remains weak in rural and remote areas. তো গাঁও এৰিয়া আৰু যিবোৰ ৰিমোট এৰিয়া আছে, দুৰ্গম এলেকাৰ এৰিয়া আছে, তাত কিন্তু এতিয়ালৈকে সেই এক্টখন ভালদৰে ইমপ্লিমেণ্ট হোৱাই নাই। Financial dependency. PWDs often rely on family support due to lack of inclusive employment opportunity. তো তেওঁলোকৰ এমপ্লয়মেণ্ট অপৰচুনিটি খুব লিমিটেড হয়, গতিকে তেওঁলোকে ফেমিলি ছাপৰ্টৰ ওপৰত ৰিলাই কৰিবলগীয়া হয়, ফাইনেন্সিয়েল ইণ্ডিপেণ্ডেণ্ট নাথাকে। The 2011 census showed that only 6.3% of disabled individuals are self-employed, contributing to economic dependency. আৰু যিখিনি PWD মানুহ আছে তাৰ ভিতৰত মাত্ৰ 6.3%হে self-employed হয়। এতিয়া কিছুমান ৱেলফেয়াৰ প্ৰগ্ৰেম আছে PWD মানুহবিলাকৰ কাৰণে, কিছুমান ৱেলফেয়াৰ প্ৰগ্ৰেম আছে, সেইখিনি আমি চাওঁ। ডিপাৰ্টমেণ্ট ফৰ এম্পাৱাৰমেণ্ট অফ পাৰ্চন উইথ ডিচেবিলিটিছ। তো সেই PWD মানুহবিলাকৰ কাৰণে এটা এক্সট্ৰা ডিপাৰ্টমেণ্ট খুলি দিছে, যাতে সেই PWD মানুহবিলাকক আমি ছ'চিয়েলি আৰু ইকনমিকেলি এম্পাৱাৰমেণ্ট কৰিব পাৰোঁ। A separate Department of Disability Affairs was established for welfare and empowerment of the person with disabilities. National Policy for Person with Disabilities 2006. তো 2006 চনত নেশ্যনেল লেভেলত এটা পলিচি আনিছিলে সেই PWD মানুহবিলাকৰ কাৰণে। Aims to create an environment that provide equal opportunities for protection of their rights and full participation in society. তো এনেকুৱা আমি এটা পৰিৱেশ গঢ়ি তুলিম য'ত সেই PWD মানুহবিলাকৰ কাৰণে তেওঁলোকৰ যাতে অধিকাৰবোৰ সাব্যস্ত কৰিব পাৰে, সেই অধিকাৰবোৰ তেওঁলোকে পাব পাৰে, তাৰ কাৰণে আমি সমান অপৰচুনিটি সুবিধা তেওঁলোকক দিব লাগিব আৰু ছ'চাইটিত পাৰ্টিচিপেশ্যন কৰাত তেওঁলোকক সহায় কৰিব লাগিব। It outlines specific measures and strategies for ensuring protection of rights of PWDs and their inclusion in the society. Accessible India campaign
সুগম্য ভাৰত অভিযান, ভেৰি ভেৰি ইম্পৰ্টেণ্ট, সুগম্য ভাৰত অভিযান, এক্সেছিবল ইণ্ডিয়া কেম্পেইন। দ্য কেম্পেইন টাৰ্গেটছ এট ইনহেন্সিং দ্য এক্সেছিবিলিটি অফ বিল্ট এনভাইৰনমেণ্ট এণ্ড ট্ৰেন্সপৰ্ট ছিষ্টেম এণ্ড ইনফৰমেশ্যন এণ্ড কমিউনিকেশ্যন ইক'ছিষ্টেম। তো সুগম্য ভাৰত অভিযান বা এক্সেছিবল ইণ্ডিয়া কেম্পেইন সি কি কৰিছিলে, যিমানখিনি পাব্লিক অফিচ আছে, গভৰ্ণমেণ্টৰ অফিচ আছে, তাৰ বা ট্ৰেন্সপৰ্ট ছিষ্টেম আছে, সেইবোৰ কি কৰিব, কমিউনিকেশ্যন ছিষ্টেম আছে, সেইবোৰ PWD মানুহৰ কাৰণে এক্সেছিবল কৰি তুলিব, ৰাইট, যাতে তেওঁলোকে তাৰ সুবিধাবোৰ সহজে উঠাব পাৰে। দীনদয়াল ডিচেবল ৰিহেবিলিটেশ্যন স্কিম, তাৰ আণ্ডাৰত কি কৈছিলে, টু ক্ৰিয়েট এন এনেবলিং এনভাইৰনমেণ্ট টু এনচিয়ৰ ইকুৱেল অপৰচুনিটিজ, ইকুইটি, ছ'চিয়েল জাষ্টিছ এণ্ড এম্পাৱাৰমেণ্ট অফ পাৰ্চন উইথ ডিচেবিলিটিজ। নেশ্যনেল ফেল'শ্বিপ ফৰ ষ্টুডেণ্ট উইথ ডিচেবিলিটিজ 2012 চনত যিখিনি PWD ষ্টুডেণ্ট আছে তেওঁলোকৰ কাৰণে স্কলাৰশ্বিপৰ ব্যৱস্থা কৰিছিলে। দিছ ইনিচিয়েটিভ ছিক্স টু ইনক্ৰিজ অপৰচুনিটিজ ফৰ ষ্টুডেণ্ট উইথ ডিচেবিলিটিজ টু পাৰ্চিউ হায়াৰ এডুকেশ্যন বাই প্ৰভাইডিং ফাইনেন্সিয়েল ছাপৰ্ট এণ্ড আদাৰ নেচেচাৰী ৰিচোৰ্চেছ। তো যিবিলাকে হায়াৰ এডুকেশ্যনটো তেওঁলোকৰ মাজত প্ৰমোট কৰিব চেষ্টা কৰিছিলে, যে PWD চিলড্ৰেনবিলাকে বা ষ্টুডেণ্টবিলাকে হায়াৰ এডুকেশ্যনটো পাৰ্চিউ কৰে, তাৰ কাৰণে তেওঁলোকক ফাইনেন্সিয়েল ছাপৰ্ট দিছিলে আৰু নেচেচাৰী ৰিচোৰ্চবোৰ তেওঁলোকক কি কৰিছিলে, প্ৰদান কৰা হৈছিল। এছিষ্টেঞ্চ টু ডিচেবল পাৰ্চন ফৰ পাৰ্চেছিং ফিটিং অফ এইডছ এণ্ড এপ্লায়েন্স স্কিম, টু এছিষ্ট দ্য নিডি ডিচেবল পাৰ্চন ইন প্ৰকিউৰিং ডিউৰেবল, ছফিষ্টিকেটেড এণ্ড চাইণ্টিফিকেলি মেনুফেকচাৰ্ড মডাৰ্ণ ষ্টেণ্ডাৰ্ড এইডছ এণ্ড এপ্লায়েন্সেছ। তো সেই যিখিনি PWD পাৰ্চন আছিলে তেওঁলোকৰ যাতে লাইফটো ইজি হৈ যায় তাৰ কাৰণে তেওঁলোকক কিছুমান মেডিকেলৰ টুল দিয়া হৈছিলে, এইডছ দিয়া হৈছিলে, এপ্লায়েন্সেছ দিয়া হৈছিলে, ইলেক্ট্ৰনিক এপ্লায়েন্সেছ, যাতে এতিয়া যোন কাণে কম পাই শুনে, তো কাণৰ শুনা তেওঁলোকক এটা ইলেক্ট্ৰনিক এপ্লায়েন্স এটা দি দিয়ে, কাণত লগাই থৈ দিয়ে ন, তো তেতিয়া তেওঁলোকে কাণেদি ভালকৈ শুনে। তো তেনেকুৱা ধৰণৰ তেওঁলোকক মানে সুবিধাৰ্থে তেনেকুৱা ধৰণৰ কিছুমান টুল দি দিয়ে, মানে চৰকাৰৰ ফালৰ পৰা দিয়া হয় এইটো, যাতে তেওঁলোকৰ লাইফটো অকণমান ইজি হৈ যায়। ইউনিক ID ফৰ পাৰ্চন উইথ ডিচেবিলিটি, তো PWD মানুহবিলাকৰ কাৰণে এতিয়া ইউনিক ID বনাই দিব। দিছ প্ৰজেক্ট ইজ বিং ইমপ্লিমেণ্টেড উইথ এ ভিউ অফ ক্ৰিয়েটিং এ নেশ্যনেল ডাটাবেছ ফৰ PWDs। এতিয়া কি কৰিব, PWD মানুহ কিমান আছে, কি কথা সকলোকে উলিয়াই ল'ব, সকলোকে এটা ID দি দিব, ঠিক আছে, আমাৰ যেনেকৈ আধাৰ ID আছে তেনেকৈ PWD মানুহৰ কাৰণে এক্সট্ৰা ID এটা উলিয়াব লাগিব। তো সেই এতিয়া গম পাব যে ইণ্ডিয়াত PWD মানুহ কিমান আছে, প্ৰতিখন ষ্টেটত, প্ৰতিখন ডিষ্ট্ৰিক্টত কিমান আছে, তেওঁলোকৰ কাৰণে কি কি সুবিধা দিব পাৰি, কি কি কাম কৰিব পাৰি, সেইবোৰ বিষয়ে তেওঁলোকে পলিচি বনাব। এণ্ড টু ইছ্যু এ ইউনিক ডিচেবিলিটি আইডেণ্টিটি কাৰ্ড টু ইটছ পাৰ্চন উইথ ডিচেবিলিটি, আৰু প্ৰত্যেক PWD পাৰ্চনক কি কৰিব, ইউনিক ডিচেবিলিটি আইডেণ্টিটি কাৰ্ড প্ৰদান কৰিব। তো কিবা স্কিম আনিলে তেওঁলোকে ক'ব পাৰে যে কিবা এটা স্কিম আনিছোঁ, আৰু যাৰ এনেকুৱা ধৰণৰ ইউনিক ID আছে PWD বিলাকৰ, তেওঁলোকে সেই স্কিমটোৰ কাৰণে এপ্লাই কৰিব পাৰিব। যেনেকৈ এতিয়া আজিকালি যিখিনি স্কিমবিলাক আনিলে তাত তোমাৰ কি হয়, আধাৰ কাৰ্ড থকাটো মেণ্ডেটৰী, তোমাৰ যদি আধাৰ কাৰ্ড থাকিব তেতিয়া তুমি সেই স্কিমটোৰ কাৰণে এপ্লাই কৰিব পাৰা। ঠিক তেনেদৰে PWD মানুহৰ কাৰণে যদি কিবা স্কিম আনে তেন্তে তেওঁলোকৰ ইউনিক IDটোৰ সহায়ত সেইটো এপ্লাই কৰিব পাৰিব। মোবাইল এইডেড নোট আইডেণ্টিফায়াৰ মানি, ইট ইজ এ মোবাইল এপ্লিকেশ্যন ফৰ এইডিং ভিজুৱেলি ইম্পেয়াৰ্ড পাৰ্চন টু আইডেণ্টিফাই দ্য ডিনমিনেশ্যন অফ ইণ্ডিয়ান বেংক নোটছ। ইট হেজ বিন ডেভেলপড বাই দ্য ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়া। তো RBI বহুত ভাল কাম এটা কৰিছে, সেই যিজন অন্ধ মানুহ তেখেতসকলে এতিয়া পইচাটো চুই পেলাই কেনেকৈ গম পাব যে এইটো 100 টকা হয়, 50 টকা হয়, 20 টকা হয়, যিখন নোট কেইখন থাকে আমিতো এতিয়া দেখি পেলাই গম পাই যাওঁ এইটো 20 টকীয়া নোট, 50 টকীয়া নোট, 100 টকীয়া নোট, অন্ধ মানুহজনে কেনেকৈ গম পাব। তো তাৰ যেনে কিবা এটা ব্যৱস্থা কৰিব, RBI কিবা এটা ব্যৱস্থা কৰিছে যাতে ভিজুৱেলি ইম্পেয়াৰ্ড পাৰ্চনজনেও গম পায় নোটটো চুই পেলাই যে এই নোটটো কিমান মূল্যৰ নোট হয়, ঠিক আছে, কিমান টকাৰ নোট হয়, সেইটো চুই পেলাই গম পাই যাব, কিবা এটা ব্যৱস্থা কৰিছে চাগে। নেশ্যনেল ফেল'শ্বিপ ফৰ ষ্টুডেণ্ট উইথ ডিচেবিলিটিজ, ইট এইমছ টু এক্সপাণ্ড দ্য অপশ্যন ফৰ ইণ্ডিভিজুৱেল উইথ ডিচেবিলিটিজ টু পাৰ্চিউ হায়াৰ এডুকেশ্যন। দিছ স্কিম প্ৰভাইড 200 ফেল'শ্বিপ ইজ ইয়াৰ ফৰ ষ্টুডেণ্ট উইথ ডিচেবিলিটিজ। তো যিখিনি PWD ষ্টুডেণ্ট আছে তেওঁলোকৰ কাৰণে নেশ্যনেল ফেল'শ্বিপ আনিছে, তাৰ আণ্ডাৰত তোমাৰ প্ৰতি বছৰে কি কৰিব, 200
টা ষ্টুডেণ্ট ছিলেক্ট কৰা হ'ব আৰু তেওঁলোকক ফেলোশ্বিপ প্ৰদান কৰা হ'ব তাৰ তেওঁলোকে হায়াৰ এডুকেশ্যনটো পাৰ্চিউ কৰিব পাৰে এতিয়া সেই ৱেলফেয়াৰ প্ৰগ্ৰেম যে আনিছে বা আছে এক্সিষ্ট কৰে বৰ্তমান সেইবিলাকৰ কিন্তু কিছুমান প্ৰব্লেম আছে সেইবিলাক ইমপ্লিমেণ্টেশ্যন কৰিবলৈ যাওঁতে কিছুমান মানে বাধা আহি পৰিছে সেইবোৰ কি আণ্ডাৰ কাউণ্টিং PWDs হাইট ডিছেবিলিটিজ ডিউ টু ষ্টিগমা লিডিং টু ইনএকুৰেট ডাটা এটা কি হয় ছ'চিয়েল ষ্টিগমা আছে মানুহে হাঁহিব গতিকে তেওঁ যদিও কাণে শুনা নাপায় তেওঁ মানে এনেকুৱা দেখাব তেওঁ কাণে চব শুনি থাকে কাৰণ কাণে শুনা নাপায় কলা বুলি গম পালে ওচৰ পাজৰ মানুহখিনি হাঁহিব এইটো কলা এইটো কলা কাণে নুশুনে বম কলা এইটো তো এনেকুৱা ধৰণৰ ছ'চিয়েল ষ্টিগমা বাচিবৰ কাৰণে তেওঁ কি কয় নিজৰ ডিছেবিলিটিখিনি লুকুৱাই দিয়ে আৰু সেইবোৰ কি হয় সেই PWD যিটো ইউনিক ID বনাইছে সেই IDটোৰ পৰা তেওঁ নাপায় ঠিক আছে তেওঁ PWD চাৰ্টিফিকেটৰ কাৰণেও এপ্লাই নকৰে তো এনেকুৱা বহু PWD আছে যিখিনি এতিয়াও আণ্ডাৰ কাউণ্টিং হৈ আছে সেইকাৰণে ডাটাটো কি হৈছে বৰ এটা একুৰেট ডাটা ওলোৱা নাই প'ৰ ইমপ্লিমেণ্টেশ্যন এক্সিষ্টিং স্কিমছ ফৰ PWDs অফেন লেক প্ৰপাৰ এক্সিকিউশ্যন PWD মানুহৰ কাৰণে যিখিনি স্কিম আনিছে সেইখিনি কিন্তু এতিয়ালৈকে প্ৰপাৰলি এক্সিকিউট কৰিব পৰা নাই লিমিটেড এক্সেচিবিলিটি পাব্লিক ইনফ্ৰাষ্ট্ৰাকচাৰ হিণ্ডাৰ্ছ PWDs মবিলিটি পাব্লিক যিবোৰ ইনফ্ৰাষ্ট্ৰাকচাৰ আছে PWDবিলাকৰ কাৰণে এক্সেচিবল কৰি বনোৱা নাই তো ইনফ্ৰাষ্ট্ৰাকচাৰ গেপ দেখিবলৈ পোৱা গৈছে তেওঁলোকৰ এক্সেচিবিলিটি লিমিটেড হৈ গৈছে এটিটিউডিনেল বেৰিয়াৰ্ছ ষ্টিগমা এণ্ড মিছকনচেপশ্যন লিড টু ডিছক্ৰিমিনেশ্যন এণ্ড এক্সক্লুজন তো তেওঁলোক খুব ডিছক্ৰিমিনেশ্যনৰ সন্মুখীন হ'বলগীয়া হৈছে ছ'চাইটিত তেওঁলোকে কি হ'ল নিজৰ পাৰ্টিচিপেট কৰিব পৰা নাই সেই ষ্টিগমাবোৰৰ ভয়ত তেওঁলোকক ক'ৰবাত আকোৱালি নল'ব সেইটো ভয়তে তেওঁলোকে ছ'চাইটিৰ কামবিলাকতো হওক কি কয় পাৰ্টিচিপেট নকৰে এডুকেশ্যন গেপ লেক অফ ইনক্লুচিভ এডুকেশ্যন ইনফ্ৰাষ্ট্ৰাকচাৰ এণ্ড ট্ৰেইন টিচাৰ আৰু তেওঁলোকে কাৰণে এতিয়া কি কৰিব লাগিব এতিয়া নৰ্মেল টিচাৰ এজনেতো PWD মানুহক কেনেকৈ শিকাব তো সেইকাৰণে সেই PWD যিখিনি অন্ধ ল'ৰা ছোৱালী আছে তেওঁলোকক শিকাবৰ কাৰণে সেই টিচাৰবিলাকক স্পেচিয়েল ট্ৰেইনিং দিব লাগিব তেওঁলোকক ব্ৰেইল লিপি কেনেকৈ পঢ়ে ব্ৰেইল লিপিত কেনেকৈ লিখে সেইবোৰ শিকাব লাগিব সেইবোৰ ট্ৰেইনিং প্ৰথমে টিচাৰ্ছখিনিক দিব লাগিব তেতিয়াহে সেই টিচাৰ্ছখিনিয়ে কি কৰিব সেই অন্ধ ষ্টুডেণ্টখিনিক তেওঁ শিকাব পঢ়াব পাৰিব তো এই ধৰণৰ তেওঁলোকৰ টিচাৰ্ছবিলাকেও কি কৰিব লাগিব কেপাচিটি বিল্ডিং কৰিব লাগিব আৰু এডুকেশ্যনৰ ক্ষেত্ৰত এনেকুৱা ধৰণৰ ইনফ্ৰাষ্ট্ৰাকচাৰ বনাব লাগিব য'ত সেই PWD ল'ৰা ছোৱালীখিনিৰ কাৰণে স্পেচিয়েল কেয়াৰ লোৱা হয় তেওঁলোকৰ শিক্ষা আহৰণত অকণমান সহায় হোৱাকৈ ইনফ্ৰাষ্ট্ৰাকচাৰবোৰ বনাব লাগিব এমপ্লয়মেণ্ট ইছ্যুজ ইনএক্সেচিবল ৱৰ্ক প্লেচেছ এণ্ড নিগেটিভ পাৰচেপশ্যন লিমিট জব অপৰচুনিটিছ তো ৱৰ্ক প্লেচবিলাকে তেওঁলোকে চাকৰি পালেও যদি ৱৰ্ক প্লেচটো তেওঁলোকে এতিয়া এক্সেচিবলে নহয় তেনে তেওঁলোকে কেনেকৈ কাম কৰিব 3 মহলীয়া এটা বিল্ডিং তাৰ কোনো ধৰণৰ লিফ্ট নাই তো হুইল চেয়াৰত বহা মানুহজনে তাত চাকৰি পালেও কেনেকৈ কাম কৰিব তেনেকুৱা ধৰণৰ এমপ্লয়মেণ্ট ইছ্যুজ দেখিবলৈ পোৱা যায় আৰু জব অপৰচুনিটি বহুত লিমিটেড কোনেও তেওঁলোকক হায়াৰ কৰিব নিবিচাৰে এই কাণে নুশুনা মানুহজনে মোক কি হেল্প কৰি দিব কি কাম কৰি দিব তেনেকুৱা নিচিনা কথা লেক অফ এম্পেথি PWDs are treated with sympathy not empowered through inclusion তো তেওঁলোকক মানে পুতৌজনক দৃষ্টিহে চায় ঠিক আছে তাৰপিছত কৈছে এতিয়া ৰাইটছ অফ পাৰ্চন উইথ ডিছেবিলিটিজ ইন ইণ্ডিয়া এতিয়া ইণ্ডিয়াত যিখিনি PWD মানুহ আছে সেইখিনি কি কি অধিকাৰ আছে সেইখিনিৰ ওপৰত UPSC 2017 চনত কুৱেশ্যন কাটিছে তো সেইখিনি এই টপিকটো ইম্পৰ্টেণ্ট হয় সেই বিষয়ে চাওঁ ইন এ লেণ্ডমাৰ্ক জাজমেণ্ট দ্য সুপ্ৰিম কোৰ্ট ডিক্লেয়াৰ্ড ডেট দ্য ৰাইট এগেইনষ্ট ডিছেবিলিটি বেছড ডিছক্ৰিমিনেশ্যন ইজ এ ফাণ্ডামেণ্টেল ৰাইট তো ডিছেবিলিটিৰ ওপৰত বেছ কৰি পেলাই যিটো ডিছক্ৰিমিনেশ্যন কৰা আছে তাৰ এগেইনষ্টত তোমাৰ কিছুমান অধিকাৰ আছে তোমাৰ যদি কিবা ডিছেবিলিটি আছে আৰু তাৰ কাৰণে তোমাক কোনোবাই ডিছক্ৰিমিনেশ্যন কৰিছে চাকৰি পোৱাৰ ক্ষেত্ৰতে হওক ঠিক আছে বা পঢ়া শুনাৰ ক্ষেত্ৰতে হওক যিকোনো ক্ষেত্ৰত যদি তোমাৰ ডিছেবিলিটিক লৈ পেলাই তোমাৰ মজাক উৰাইছে তোমাক ডিছক্ৰিমিনেট কৰিছে তেনে তাৰ বিৰুদ্ধে তোমাৰ কিছুমান অধিকাৰ আছে আৰু সুপ্ৰিম কোৰ্টে সেইটো ৰেকগনাইজ কৰিছে আৰু সুপ্ৰিম কোৰ্টে কৈছে সেই অধিকাৰটো তোমাৰ এটা মৌলিক অধিকাৰ হয় ইজ এ ফাণ্ডামেণ্টেল ৰাইট এগেইনষ্ট ডিছেবিলিটি বেছড ডিছক্ৰিমিনেশ্যন In another case concerning the film Ankh Misoli, the court issued comprehensive guidelines to prevent stereotyping of PWDs in visual media. তো PWD মানুহবিলাকক ষ্টিৰিঅ'টাইপিং কৰি দিছে যেনেকৈ শিখ মূলৰ মানুহবিলাকক বলিউডৰ মুভিবিলাকত ষ্টিৰিঅ'টাইপিং কৰি দিছে তাত তেওঁলোকক কি দেখুৱায় যে পাঞ্জাবী মানুহ খুব জমনি আৰে
খুব জমনি মানুহ তেনেকুৱা দেখাই থাকে কিন্তু তেওঁলোক ঠিক আছে দে আৰ ফানি বাট ফানি হ'ল বোলে তেওঁলোকক মজাক উৰাই থকা তেনেকুৱা দেখাব নালাগে কাৰণ আমাৰ ইণ্ডিয়াত পাঞ্জাবী মানুহবিলাক কি হয় এই মস্ত মোটা ৰাইট পূৰা ওখ পাখোৱাল মানুহ তো তেনেকুৱা নিচিনা আৰু আমাৰ যিটো ৱাৰ পিপুল আছিলে একদম এনচিয়েণ্ট টাইমৰ পৰা একদম পাঞ্জাবীবিলাক খুব ৱাৰৰ লগত জড়িত আছে খুব ৱাৰত লাগি থাকে সেইকাৰণে এই মস্ত মতা সিহঁতৰ জিনটোৱে তেনেকুৱা ওখ পাখ একদম পূৰা পাহোৱাল পূৰা একদম ৰাইট তো তেনেকুৱা ধৰণৰ এটা ৱাৰিয়াৰ জিন থকা কমিউনিটিক এটা তুমি একদম বলিউডৰ মুভিবিলাকত মানে কি কৰি আছে মজাক উৰাই আছে মানে একদম অভাৰ ফানি দেখাই গৈ পেলাই মানে মজাক উৰাই আছে মানে সেইটো ষ্টিৰিঅ'টাইপিং কৰি দিছে যেনেকৈ নৰ্থ ইষ্টৰ পিপুলবিলাকৰ ষ্টিৰিঅ'টাইপিং কৰি থৈ দিছে তাৰ ওপৰত এইবছৰ APSC অলৰেডি এচিড ৰচনা এখন লিখিবৰ কাৰণে দিছিলে নৰ্থ ইষ্টৰ মানুহবিলাক কেনেকৈ ষ্টিৰিঅ'টাইপিং কৰে তাৰ পৰিণাম কি আমি কেনেকৈ প্ৰিভেণ্ট কৰিব পাৰোঁ ৰাইট নৰ্থ ইষ্টৰ মানুহবিলাক চাইনিজ চিংকি এনেকৈ জোকায় কাৰণ তেওঁলোকে মেইনলেণ্ড ইণ্ডিয়াৰ মানুহবিলাকৰ লগত দেখিবলৈ একে নহয় ঠিক আছে মংগোলীয় জিনবিলাক থকাৰ কাৰণে তেওঁলোকৰ অকণমান এপিয়াৰেঞ্চত ডিফাৰেঞ্চটো আহি যায় তো তেওঁলোকক কি কয় মেইনলেণ্ড ইণ্ডিয়াৰ মানুহে নৰ্থ ইষ্টৰ মানুহখিনি নিজৰ অংশ বুলি নাভাবে চাইনিজ মূলীয় বুলি ভাবে মংগোলীয়ত তো তালৈহে বিলং কৰে এনেকুৱা ধৰণৰ কিছুমান ইটিকিং কৰি থকা দেখিবলৈ পোৱা যায় ঠিক তেনেদৰে PWD বিলাককো এই আঁখ মিছলি মুভিখনত কি কৰা আছিলে ষ্টিৰিঅ'টাইপিং কৰা হৈছিলে তো সুপ্ৰিম কোৰ্টে পূৰা ফাটকাৰ লগাই দিছে এইবিলাক ষ্টিৰিঅ'টাইপিং কৰিলে নহ'ব সিহঁতক প্ৰপাৰ ৰেচপেক্ট দিব লাগিব Key highlight of the Supreme Court judgment: disability-based discrimination as a fundamental right. The court ruled that exclusion of persons with disabilities violate the constitutional principle of equality, non-discrimination, and dignity. তো কোৰ্টে কৈছে যে যিখিনি ডিসেবল পাৰ্চন আছে তেওঁলোকক যেন তুমি এক্সক্লুড কৰি পেলাই থৈ দিছা তেন্তে সি তোমাক কি কৈছে আমাৰ কনষ্টিটিউশ্যনৰ প্ৰিন্সিপাল যেনে ইকুৱেলিটি নন ডিছক্ৰিমিনেশ্যন আৰু ডিগনিটি সেইবোৰ ভায়োলেট কৰিছে Inclusion in judicial services. The court struck down Rule 6A of the Madhya Pradesh Judicial Service Rule 1994, which disqualified visually impaired candidates. তো মধ্য প্ৰদেশৰ জুডিচিয়েল ছাৰ্ভিচ ৰুল এটা বনালে তাত ক'লে যে আমাৰ ছাৰ্ভিচৰ কোনো অন্ধ মানুহে ভিজুৱেলি ইম্পেয়াৰ্ড কেণ্ডিডেটে এপ্লাই কৰিব নাপাব আৰু জবো নাপাব তো সুপ্ৰিম কোৰ্টে সেইটো তাইক ষ্ট্ৰাক ডাউন কৰি পেলাই থৈ দিছে এইবিলাক ইনইকুৱেলিটি ইয়াত প্ৰেক্টিছ কৰিব নোৱাৰোঁ সিহঁতক তাক কি কৰিব লাগিব অপৰচুনিটি জব অপৰচুনিটি দিবই লাগিব It affirmed their right to compete in judicial service exam. Principle of reasonable accommodation. The court reiterated that authorities must implement the principle of reasonable accommodation as enshrined in the Right of Persons with Disabilities Act 2016 and International Convention. ठीक है Affirmative action and inclusion. The judgment emphasized the state responsibility to ensure equal opportunity, accessibility, and representation for PWDs in public life and institution. তো পাব্লিক লাইফে হওক বা ইনষ্টিটিউশ্যন হওক PWD বিলাকক তুমি কি কৰিব লাগিব ইকুৱেল অপৰচুনিটি দিব লাগিব এক্সেচিবিলিটি প্ৰদান কৰিব লাগিব আৰু ৰিপ্ৰেজেণ্টেশ্যন দিব লাগিব সেইটো ষ্টেটৰ ৰেছপন্সিবিলিটি বুলি আমাৰ সুপ্ৰিম কোৰ্টে জাজমেণ্টটো দিছে গাইডলাইন্স অন মিডিয়া ৰিপ্ৰেজেণ্টেশ্যন অফ PWD তো PWD বিলাকক যাতে মিডিয়াবিলাকে বলিউডৰ মানুহবিলাকে কি কয় ষ্টিৰিঅ'টাইপিং কৰি নিদিয়ে তাৰ কাৰণে কি গাইডলাইন দিছে সেইটো চাওঁ ইন ৰেছপন্স টু এ পেটিশ্যন চেকিং এ বেন অন ডেৰগেটৰী পৰ্ট্ৰেল অফ PWDs ইন ফিল্ম তো মুভিবিলাকক সেই PWD মানুহবিলাকক ডেৰগেটৰী ৰূপত পৰ্ট্ৰে কৰা হৈছিলে সেইকাৰণে কি কৈছিলে এটা পেটিশ্যন মাৰিছিলে সুপ্ৰিম কোৰ্টত আৰু কৈছিলে যে সেই PWD বিলাকৰ যে ডেৰগেটৰী পৰ্ট্ৰেল কৰা হয় সেইটো বেন কৰিব লাগে তেতিয়া সুপ্ৰিম কোৰ্টে কিছুমান কি কৰিলে গাইডলাইন দি দিলে মিডিয়া ফ্ৰেমৱৰ্কবিলাকক 7 point media framework avoid derogatory terms filmmakers must refrain from using terms like crippled or handicapped that reinforce stigma and negative self-image তেনেকুৱা ধৰণৰ derogatory terms বিলাক তাত ইউজ কৰিব নোৱাৰিব sensitive language phrases like afflicted suffering and victim should be avoided as they focus on impairment rather than societal barriers তো এনেকুৱা ধৰণৰ লেংগুৱেজৰ ক্ষেত্ৰতো তেওঁ কি হ'ব লাগিব অকমান সেনসিটিভ হ'ব লাগিব জিটি ৱৰ্ড ব্যৱহাৰ কৰিব নোৱাৰিব accuracy in portrayal representation should be medically and socially accurate and avoid sensationalism you know what you
sensationalism and exaggeration, such as depicting all visually impaired individuals with superpowers. লেবালেবি হৈ গৈছে মুখন sensationalism এতিয়াহে আহিছে তো পোৰ্টেল যেটা কৰিব পিডব্লিউডি মানুহবিলাকক অকন সোশ্যালি একুৰেট দেখাব লাগিব মেডিকেলি একুৰেট দেখাব লাগিব inclusion of PWDs media creators must follow the principle of nothing about us without us ensuring participation of PWDs in content creation and review তো media creator বিলাকে কি প্ৰিন্সিপাল ফলো কৰিব লাগিব নাথিং এবাউট আস উইদাউট আস ঠিক আছে আৰু কন্টেন্ট ক্ৰিয়েচন আৰু ৰিভিউ ক্ষেত্ৰত যদি পিডব্লিউডি বিলাকৰ ওপৰত কিবা কন্টেন্ট বনাইছে তো সেই পিডব্লিউডি মানুহবিলাকক তুমি তাত কি কৰিব লাগিব কন্টেন্ট ক্ৰিয়েচন আৰু ৰিভিউত ইনক্লুড কৰিব লাগিব কনসালটেশন উইথ ৰাইটস গ্ৰুপ ভিজুৱেল মিডিয়া শুড কনসাল্ট পিডব্লিউডি এডভোকেসি অৰ্গানাইজেশ্যন টু এনশ্যোৰ ৰেসপেক্টফুল এণ্ড একুৰেট ডিপিকশ্যন Sensitization and training. Directors, writers, actors and producers must undergo disability sensitization programs to promote empathy and inclusiveness in creative content. তো ডাইৰেক্টৰ ৰাইটাৰ এক্টৰ প্ৰডিউচাৰ সকলোবিলাকে কি কৰিব লাগিব ডিসেবিলিটি সেন্সিটাইজেশন প্ৰগ্ৰামত ভাগ ল'ব লাগিব তেতিয়াহে কি হ'ব সেই পিডব্লিউডি মানুহবিলাকক লৈ পেলাই যিবোৰ কন্টেন্ট বনায় তাত ক্ৰিয়েটিভিটি আহিব তেওঁলোকৰ প্ৰতি সমাজৰ এম্পেথি আহিব আৰু ইনক্লুসিভনেছ আহিব চ্যালেঞ্জেছ ফেসড বাই পিডব্লিউডিজ ইন ইণ্ডিয়া আমাৰ বৰ্তমান ভাৰতত যিখিনি পিডব্লিউডি মানুহ আছে তেওঁলোকে কেনেকুৱা ধৰণৰ বাধা সন্মুখীন হয় তাকে চাওঁ সোশ্যাল স্টিগমা এণ্ড এক্সক্লুজন সেইটোতো হৈ আমি নিজে দেখি থাকোঁ কোনোবা অন্ধ মানুহ থাকিলে তাক কণা এইডাল কণা কুকুৰ কণা ৰাতি দেখাই নাপায় এনেকৈ কয় অকণমান যদি নৰ্মেল মানুহতকৈ অকণমান যদি কিবা এটা পাৰ্থক্য থাকে তেনে সিহঁতক মানে একদম তলতীয়া চকুৱে চাই মানে ঠিক আছে পৰ নৰ্মেল ইটো সেইটো পুৰা ভালকৈ বিহেভ কৰিব অকণমান যদি তোমাক খুটনি আঁতি থাকে তেনে তোমাক মানে মানুহৰ খাইতে নথয় মানে কুকুৰ মেকুৰ নিচিনা বিহেভ কৰিব এইটো পংগু খোজকাঢ়িব নোৱাৰে এটা এনেকুৱা ধৰণৰ আৰু নৰ্মেলতকৈ অকণমান বেলেগ হ'বা তোমাক মানুহৰ খাইতে নথয় PWDs face negative stereotypes, exclusion and invisibility in both rural and urban societies. তেওঁলোকে ষ্টিৰিঅ'টাইপিং কৰে গাঁৱতে হওক বা আৰবানতে হওক এক্সক্লুড কৰি পেলাই থৈ দিয়ে এইটো নাহিবি ঘৰত ছোৱালী ল'ৰা চাব আহিব দৰা আহিব ছোৱালীজনী ঘৰত ল'ৰাতে চাবৰ কাৰণে আহিব আৰু ছোৱালীজনী ভায়েক এটা আছে বা ভনীয়েক এজনী আছে যি অকণ পিডব্লিউডি হয় তো ৰুমতে সোমাই থাকিবি তই ওলাই নাহিবি তোক দেখিলে বেয়া হ'ব ক'ৰবাত বিয়াই কেঞ্চেল হৈ যাব ল'ৰাটোৱে ছোৱালীজনী পচন্দ নকৰিব এনেকুৱা ধৰণৰ কি কয় এক্সক্লুড কৰি পেলাই থৈ দিয়ে ইনভিজিবিলিটি ৰাইট only 36% of PWDs are employed national statistical office যেটো national sample survey হেতু উলিয়ায় national sample survey office তাৰ ডাটা মতে গোটেই দেশত 100টা ভিতৰত 36টা PWD হে এমপ্লয়েড হয় literacy among PWDs 52.2% lags behind the general population তো general population যিখন নৰ্মেল পপুলেশ্যন আছে তেওঁলোকৰ লিটাৰেসি ৰেট কিমান 74% হয় 100টা ভিতৰত 74টা পঢ়া শুনা আৰু কিন্তু পিডব্লিউডি পাৰ্চনবিলাকৰ ভিতৰত লিটাৰেসি ৰেটটো বহুত কম 100টা ভিতৰত মাত্ৰ 52টাহে পঢ়া শুনা কৰে inaccessible public infrastructure most buildings lack ramps lift accessible toilets and signage তো সেই পাব্লিক ইনফ্ৰাষ্ট্ৰাকচাৰ বিলাক কি হয় inaccessible হয় প্ৰপাৰ ইনফ্ৰাষ্ট্ৰাকচাৰ নাথাকে লিফ্টটো নাথাকে ৰেম্প নাথাকে accessible toilet নাথাকে A 2018 report found that only 3% of public buildings in India are fully accessible. গোটেই পাব্লিক বিল্ডিংৰ ভিতৰত মাত্ৰ 3% হে পিডব্লিউডি মানুহবিলাকে accessible হয় কমিউনিকেশ্যন বেৰিয়াৰ্ছ লেক অফ ব্ৰেইল চাইনেজ ব্ৰেইল লিপি নাই অন্ধবিলাকে কেনেকৈ পঢ়া শুনা কৰিব তেওঁলোকৰ যিবোৰ চিলেবাছৰ টপিক আছে বা বুকছবোৰ আছে এনচিআৰটি বুকছবোৰ ব্ৰেইল লিপি যিনি উপলব্ধ নকৰায় তেওঁলোকে কেনেকৈ শিক্ষা ল'ব ইণ্ডিয়ান সাইন লেংগুৱেজ ইণ্টাৰপ্ৰিটাৰ্ছ এণ্ড অডিঅ' ফৰ্মেটছ হেম্পাৰ্ছ এক্সেছ টু ইনফৰমেশ্যন পলিচি এণ্ড ইমপ্লিমেণ্টেশ্যন গেপছ despite the right to person with disabilities act 2016 enforcement remains weak across many states তো ভালকে এনফোর্সমেন্টে হোৱা নাই এখন বনালে কি হ'ব এখন যদি ভালকে ইমপ্লিমেন্ট নকৰে gender and rural disparities
Nearly 44% of PWDs are women who face double discrimination, with lower literacy 45% and employment rates. তো PWD যিখিনি women আছে তেওঁলোকৰ literacy rate কম আৰু তেওঁলোকে employment নাপায়. Over 70% live in villages where access to rehabilitation is limited. Key government measures and legal framework. তো ইণ্ডিয়াত PWD মানুহবিলাকৰ কাৰণে কি মেজাৰ্ছ লৈছে গভৰ্ণমেণ্টে আৰু কি লিগেল ফ্ৰেমৱৰ্ক আনিছে সেই বিষয়ে চাওঁ. Rights of Person with Disabilities Amendment Rule 2024 introduces color-coded UTID cards, extend processing time to 3 months, add new accessibility mandate for police station, prisons, and disaster centers, and enable online application for certificate with Aadhaar. Rights of Person with Disabilities Act 2016 defines persons with benchmark disability as those with 40% or more of a specific disability. Mandates no discrimination against PWDs, accessibility, inclusive education, employment quotas, and reasonable accommodation. তাৰ আণ্ডাৰ তোমাৰ এডুকেশ্যনৰ কাৰণে আৰু জবৰ কাৰণে কিমানখিনি পাৰ্চেণ্টেজ ৰিজাৰ্ভেশ্যন দিয়া আছে গম পোৱা নেকি? PWD মানুহখিনিৰ কাৰণে এডুকেশ্যনৰ ক্ষেত্ৰত 5% ৰিজাৰ্ভেশ্যন দিয়া আছে আৰু জবৰ ক্ষেত্ৰত 4% ৰিজাৰ্ভেশ্যন দিয়া আছে. ঠিক আছে, এডুকেশ্যনৰ ক্ষেত্ৰত 5%, জবৰ ক্ষেত্ৰত 4%. তো 100টা যদি চিট ওলায় পঢ়া শুনাৰ ক্ষেত্ৰত ইউনিভাৰ্চিটি চিট পোৱাৰ ক্ষেত্ৰত তাৰে কিন্তু 5টা চিট PWD মানুহৰ কাৰণে ৰিজাৰ্ভ হৈ থাকিব আৰু 4টা যদি 100টা জব ওলায় তাৰে 4টা পোষ্ট বা জব কি হ'ব PWD মানুহৰ কাৰণে ৰিজাৰ্ভ হৈ থাকিব. Mental Health Care Act 2017 protect the rights of person with mental illness and ensures access to mental health care services. PWD মানুহবিলাকক mental health care services access পোৱাত সহায় কৰিব. National Trust Act 1999 establish a statutory body under the Ministry of Social Justice for welfare of person with autism, cerebral palsy, mental retardation, and multiple disabilities. তো National Trust Act 1999 আহিলে সেইটো কাৰ আণ্ডাৰত আছিলে? মিনিষ্ট্ৰি অফ ছ'চিয়েল জাষ্টিছ. তাৰ কাৰণে কি কৰিব? যিখিনি PWD পাৰ্চন অটিজম হৈছে, চেৰিবেল পালচি হৈছে, মেণ্টেল ৰিটাৰ্ডেশ্যন, তেনেকুৱা এটা মাল্টিপল ডিচেবিলিটি আছে, তেওঁলোকৰ সহায়ৰ কাৰণে এই ট্ৰাষ্টটো বনোৱা হৈছিলে. Accessible India Campaign, সুগম্য ভাৰত অভিযান, বহুত শুনি আছোঁ দেই, সুগম্য ভাৰত অভিযান, ভেৰি ভেৰি ইম্পৰ্টেণ্ট. Aims to ensure barrier-free access to public building, transport, and information and communication technologies. Barrier-free access দিব. Other initiative PM DAX, Deen Dayal Disable Rehabilitation Scheme, Indian Sign Language Research and Training Center. Sign language কথা পাতে দেখিছানে? মুখেদি কথা ক'ব নোৱাৰে যিবিলাকে বোবা হয়, তো তেওঁলোকৰ লগত চাইন লেংগুৱেজ কথা পাতে. তো সেই চাইন লেংগুৱেজটো প্ৰথমতে সেই যিজন PWD মানুহ আছে তেওঁলোকক সৰুৰ পৰা শিকাব লাগিব. ঠিক আছে, তেওঁ ওচৰ পাজৰত থকা মানুহখিনিকো চাইন লেংগুৱেজ শিকাব লাগিব. তেতিয়াহে কি হ'ব? এতিয়া মই চাইন লেংগুৱেজ নাজানো, মোৰ লগত যদি কোনোবা চাইন লেংগুৱেজত কমিউনিকেট কৰিব বিচাৰে মই গম নাপাম, সি কি কৈ আছে মই বুজি নাপাম. গতিকে এটলিষ্ট যোনজন মানুহ আছে তাৰ পৰিয়ালৰ মানুহখিনি চাইন লেংগুৱেজো শিকাব লাগে, তাকো শিকাব লাগে, তেতিয়া তেওঁলোকে চাইন লেংগুৱেজত কথা পাতিব পাৰিব. National Fellowship for PWD Students for supporting skilling, education and rehabilitation. The Rights of Person with Disabilities Amendment Rule 2024 signify a pivotal advancement in India's commitment to fostering an inclusive society for persons with disabilities. This amendment aims to streamline administrative processes, enhance accessibility, and reinforce the rights and dignity of PWDs. তো সেইকাৰণে কি কৰিলে? PWD মানুহবিলাকৰ ৰাইট আৰু ডিগনিটি ৰিএনফৰ্চমেণ্ট কৰিবৰ কাৰণে তো ৰাইটছ অফ পাৰ্চন টু ডিচেবিলিটিজ এমেণ্ডমেণ্ট কৰা হৈছিলে এখন 2024 চনত। কিছুমান ৰুল কিছুমান লৈ আহিলে। তাৰ আণ্ডাৰত তোমাৰ কি কৰিলে? ইউনিক ডিচেবিলিটি আইডেণ্টিটি কাৰ্ড এখন বনাই দিলে। এতিয়া যিমানবোৰ PWD মানুহ আছিলে সিহঁতে ইউনিক ডিচেবিলিটি আইডেণ্টিটি কাৰ্ড বনাব লাগিব। তো কিবা যদি PWD পাৰ্চনৰ কাৰণে স্কিম আহে তেতিয়া তোমাৰ আধাৰ কাৰ্ডটো লাগিবই, লগতে ইউনিক ডিচেবিলিটি আইডেণ্টিটি কাৰ্ডখনো লাগিব। সেইখন কাৰ্ড নহ'লে কিন্তু সেই PWDৰ কাৰণে অহা স্কিমবোৰ তুমি এপ্লাই কৰিব নোৱাৰা, তাৰ ফলাফলটো লাভ কৰিব নোৱাৰিবা।
Enhance accessibility in public services. The amendment expand accessibility standard to include police station, ensuring accessibility features for PWDs. PWD মানুহবিলাকৰ সিহঁতে যে পুলিচ ষ্টেচন যাবৰ কাৰণে এক্সেসিবল হয় সেইটো ব্যৱস্থা কৰিব লাগিব। PWD মানুহজনৰ সাপোজ মোবাইল এটা চুৰ হ'ল, তেওঁ যাতে আৰামছে পুলিচ ষ্টেচনত গৈ পেলাই কমপ্লেইনটো লিখাব পাৰে, এফআইআৰ দৰ্জ কৰিব পাৰে, সেইখিনি সুবিধা তুমি দিব লাগিব। পুলিচ ষ্টেচনৰ এনেকুৱা ধৰণৰ ইনফ্ৰাষ্ট্ৰাকচাৰ বনাব লাগিব য'ত PWD বিলাকে তোমাক কি হয় যিখিনি সুবিধা পাব লাগে সেই সুবিধাখিনি দিব পাৰি। Prisons implementing accessibility standard within correctional facilities. Disaster mitigation center. Disaster হ'লেতো গম পোৱাই সবচে প্ৰথমে ভালনাৰেবল কোন হয়? এই PWD পিপল বিলাক, ওমেন বিলাক, চিলড্ৰেন বিলাক, এল্ডাৰলি পপুলেশ্যন বিলাক। তো এই ডিজাস্টাৰ হওঁতে এই PWD মানুহবিলাকো তুমি কি কৰিব লাগিব? ট্ৰেইনিং দি থৈ দিব লাগিব কোনটো ডিজাস্টাৰ তেওঁলোকে কেনেকৈ ৰিয়েক্ট কৰিব, ৰাইট? Adhering to accessibility guideline to guarantee inclusivity during emergencies. তেতিয়া সেই ইমাৰ্জেঞ্চি টাইমত PWD মানুহবিলাকে নিজকে বচাই চলিব পাৰিব। তো ইমানে আছিলে আজিৰ টপিকটোত। আজি আমি PWD পাৰ্চন উইথ ডিছেবিলিটিজ আমি কি কৰিলোঁ ডিছকাছ কৰিলোঁ। আমি দেখিছোঁ এতিয়া লিফ্টবিলাকত চাবাচোন সেই হুইল চেয়াৰৰ চিম্বলটো দিয়া থাকে যে এই লিফ্টটোত হুইল চেয়াৰ মানুহ যাব পাৰে। তাৰপাছত আকৌ বাছবিলাকত শাৰীৰিকভাৱে যিখিনি বিকলাংগ মানুহ আছে তেওঁলোকৰ কাৰণে বাছত ছিটবোৰ ৰিজাৰ্ভ কৰি পেলাই থৈ দিয়া হয়। তো এনেকুৱা ধৰণৰ ভাল ব্যৱস্থা কিছুমান লৈছে যাতে সেই PWD পাৰ্চনবিলাকে কি হয় অপৰচুনিটি লাভ কৰে, তেওঁলোকে এক্সেচিবিলিটি লাভ কৰে ট্ৰেন্সপৰ্ট ছিষ্টেমতো, ৰাইট? আৰু তেওঁলোকৰ লাইফটো অলপ হ'লেও সহজ কৰি তোলে। আৰু আমিও যিমান পাৰোঁ চেষ্টা কৰিব লাগে যে আমাৰ ওচৰে পাজৰে যিখিনি PWD মানুহ আছে আমি তেওঁলোকৰ লগত কমিউনিকেট কৰোঁ, ঠিক আছে? তেওঁলোকক অকণ ছ'চিয়েলাইজ হোৱাৰ সহায় কৰোঁ আৰু তেওঁলোকৰ লাইফটো ইজি কৰি তুলিবলৈ আমি সহায় কৰিব লাগে, চেষ্টা কৰিব লাগে, ঠিক আছে? আশা কৰোঁ আজিৰ ভিডিঅ'টো চাই আপোনালোকে উপকৃত হৈছে আৰু এই ভিডিঅ' চিৰিজটোত আপোনালোকে কণ্টিনিউ কৰি যাব। ধন্যবাদ।